নমস্কাৰ, আজি আমি আলোচনা কৰিবলৈ লোৱা বিষয়টো হৈছে সুকীয়া বানান উচ্চাৰণ নেকি। অসমীয়া ভাষা বুলিয়ে নহয়, প্ৰতিটো ভাষাৰে নিজস্ব একোটা গুণ বা বৈশিষ্ট্য আছে। ঠিক অসমীয়া ভাষাটো তেনেকুৱা কিছুমান শব্দ ভাণ্ডাৰ আছে যিখিনি উচ্চাৰণ একে আৰু কিন্তু তাৰ বানানটো সুকীয়া সুকীয়া। গতিকে আমি এই সুকীয়া বানান বা উচ্চাৰণ একে শব্দ সম্ভাৰত আমি 50টা শব্দ লৈছোঁ আৰু এই 50টা শব্দ আমি আলোচনা কৰিম। এনেধৰণৰ শব্দখিনি বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষা হওক বা অন্যান্য বিভিন্ন প্ৰসংগত এইসমূহ আহে। গতিকে আজি আমি সুকীয়া বানান উচ্চাৰণ একে থকা শব্দ 50টা লৈছোঁ, আমি তেন্তে আলোচনা কৰোঁ। প্ৰথমতে লৈছোঁ এক নম্বৰটো অনু আৰু এটা দন্ত্য ন আৰু এটা মূৰ্ধন্য ন। অনু এটা উপসৰ্গ, যেনেকৈ অনুবাদ, অনুশোচনা এনেকুৱা ধৰণৰ। এটা অনু মানে পদাৰ্থৰ ক্ষুদ্ৰ অংশ, ধূলি বালি যিটো অনু সেই অনুক। গতিকে দুয়োটা উচ্চাৰণ একে অনু, কিন্তু বানানটো পাৰ্থক্য আছে সুকীয়া বানানটো। এটা অতল মানে স্থিৰ, অলৰচৰ মানে নিজৰ সিদ্ধান্তত সি অতল, আৰু এটা অতল হৈছে গভীৰ, অতল গহ্বৰত বা সাগৰৰ অতল তলিত নিমজ্জিত হৈ আছে। এনেকুৱা ধৰণৰ বিভিন্ন শব্দ আমি পঢ়িবলৈ পাওঁ। এটা আচাৰ মানে নীতি নিয়ম বা খাদ্য বিশেষ। আচাৰ মানে নীতি নিয়মো বুজায় আৰু আমি খাদ্য হিচাপে গ্ৰহণ কৰা সেই আচাৰকো বুজায়। আন এটা আচাৰ মানে হৈছে বলেৰে জোকাৰ মৰা। আনটো আচাৰ হৈছে বলেৰে জোকাৰ মৰা। আমি কাপোৰ আচাৰ মাৰোঁ বা পানী কাৰোবালৈ ছটিয়াই দিয়া, সেইটোক আচাৰ মৰা বা জোক কৰা বুলি কয়। এটা আচল মানে প্ৰকৃত বা খাতি বা সঠিক, যে সি আচল কথাটো কৈছে, তাৰমানে সি প্ৰকৃত কথাটো কৈছে। আৰু এটা আচল মানে কাপোৰৰ আগ, আমি মা আচলৰ আঁৰত লুকাই এনেকুৱা ধৰণৰ শব্দবোৰ পাওঁ আমি। গতিকে আচল মানে হৈছে কাপোৰৰ আগ, এইটো চন্দ্ৰবিন্দু লগাটো। দ্বিতীয়তে আহ, কাষলৈ মতা, কাৰোবাক মাতোঁ যদি আহ আহ এনেকৈ আমি সেইটো আহ, বা দুখতো আমি আহ এনেকৈ চিঞৰোঁ। গতিকে আহটো এটা কাষলৈ মতা আৰু এটা দুখত ওলোৱা শব্দ। আৰু ইটো আহটো গছৰ বাকলি বা ছালৰ সূতা, কপাহৰ আহ, মৰাপাতৰ আহ সেইটো অৰ্থত। আহত, আঘাতপ্ৰাপ্ত হোৱা, আৰু আহত এবিধ গছ। গতিকে প্ৰথমতে আঘাতপ্ৰাপ্ত হোৱা বুজাইছে, দ্বিতীয়টোৱে চন্দ্ৰবিন্দু লাগি থাকিলে এবিধ গছক বুজায়, আহত গছ আমাৰ। আঁত, টানি টানি বন্ধা, আমি শব্দটো কওঁ যে আঁতি আঁতি বান্ধ, মানে টানি জোৰকৈ টানি বান্ধিবলৈ কৈছে। আৰু আঁত মানে হৈছে সূতাৰ মূৰ, আঁত হেৰালে, সূতাৰ মুঠিৰ আঁত হেৰালে, তাৰমানে সূতাৰ যিটো আগটো, সূতাৰ এটা এসোপা সূতাৰ আগৰ মূৰটোক আঁত বুলি কয়। আটা, আটা মানে ককা, য'ত দন্ত্যত আছে। আৰু মধুন্যত থকা আটাটো হৈছে ঘেঁহুৰ গুড়ি, আমি যিটো ৰুটি বনাওঁ সেইটো হৈছে আটা, আৰু ইটো আটা হৈছে ককা। কম, কম, কম মানে হৈছে অলপ বা তাকৰ, কমকৈ দেতাক বা কম কথাটো ক'লিনে, কমহে মানে কোৱা বুজাইটো কমে। তাৰ কলা, কলা মানে বধিৰ বা শিল্প, কলা শিল্প বুলি যিটো কয়। আৰু কলা মানে হৈছে কৃষ্ণবৰ্ণ বা ব্লেক। কথা মানে হৈছে মাটিকালিৰ পৰিমাণ বিশেষ, এইটো মধুন্য থকাটো। আৰু কপত চন্দ্ৰবিন্দু থকা যিটো আছে সেইটো কথা মানে হৈছে আমাৰ ফটা কাপোৰ, আমি কিছুমান শিলৈ আমি গৰম কাপোৰ বনাইছিলোঁ আগৰ মানুহখিনিয়ে বনায়, বৰ্তমান লেপ বা ব্লেংকেটৰ কাৰণে লুপ্ত হৈছে। কথা মানে হৈছে পুৰণা কাপোৰ শিলৈ এখন নতুন কাপোৰ বনোৱা। আৰু কথা মানে হৈছে বচন। কাণ মানে হৈছে মূৰ্ধন্য নথকা, কাণটো শ্ৰৱণ ইন্দ্ৰিয়, আমি যিখনে শুনো। আৰু কাণ মানে হৈছে কান্ধ, আমি যিটো ডাঙৰি চাঙৰি কৰি খাওঁ যে সেইটো। কোণ মানে হৈছে চুক, আমি ত্ৰিভুজৰ কোণ বা তেনেকুৱা কোণ, মূৰ্ধন্য নথাকিলে চুক হয়, মূৰ্ধন্য নথাকিলে কোণ মানে চুক বুজায়। আৰু দন্ত্য ন কোণ মানে অনিৰ্দিষ্ট লোক, কোন আহিছিল বা কোনে কৈছে তেনেকুৱা প্ৰসংগত। এটা কুলি মানে চৰাই বুজাইছে, আৰু এটা কুলিয়ে বনোৱা বা কাম কৰা লোকক বুজাইছে। এটা কুল মানে বংশক বুজায় য'ত শত্ৰুকা থাকে, আৰু কুল মানে নৈ বা সাগৰৰ পাৰ বুজায়। এটা কটীয়া মানে বলেৰে খুওৱা, হস্ৰিকাৰ মূৰ্ধন্য ত য'ত আছে কটীয়া শব্দটো, তাক কটীয়াই কটীয়াই খোৱা মানে জবৰ বলেৰে খোৱা এনেকুৱা অৰ্থত। আৰু এটা কটীয়া মানে চন্দ্ৰবিন্দু লগা, মূৰ্ধন্য ত তাত দীৰ্ঘিকাৰ লগি যিটো আছে সেইটো চুটি বা চাপৰ বুজায়। আৰু এটা কটীয়াই কাতি মাহত উৎপন্ন হোৱা ব্যক্তিক বুজায়, যে কটীয়া তেনেকুৱা অৰ্থতে বুজায়। কাঁড়, কাঁড় মানে হৈছে ধনুৰ হৰ, আৰু কাঁড় মানে চাউলৰ মল আঁতৰোৱা। ঢেঁকীত যেতিয়া চাউল খুন্দে তেতিয়া কওঁ যে তাৰ চাউলখিনি অকণমান কাঢ়ি থওঁ, তাৰমানে তাত থকা মলিখিনি আঁতৰাই লোৱা। কেৰাহী মানে বেকাকৈ চোৱা, কাৰো বোলে আমি যেতিয়া বেকাকৈ চাওঁ সেইটো কেৰাহী বুলি কয়। আৰু ইটো কেৰাহী ৰন্ধা পাত্ৰ, কেৰাহীটোত ভাতখিনি ৰান্ধ এনেকুৱা। কাঁহ মানে শংকৰ ধাতু, তাম হওক, চিলভাৰ হওক, এলুমিনিয়াম হওক, এনেকৈ যিবিলাক
মিশ্ৰণ কৰি ধাতু কাঁহী বা বাতি বনায় সেইটো কাঁহ বুলি কয়। আৰু এটা কাঁহ মানে ৰোগ বেমাৰ, কাঁহ কাঁহ আমি যিটো কাঁহো বেমাৰ হ'লে সেইটো ৰোগ বা এটা বেমাৰ। কৃতি মানে হৈছে কাৰ্য বা কৰ্ম, আৰু এটা কৃতি মানে হৈছে সুনাম বা যশস্যা। ক'ত, কোন ঠাইত, ক'ত গ'লহি, ক'ত আছে, সেইটো কোন তেনেকুৱা অৰ্থত। আৰু কত মানে কিমান, কত যে মৰম তালৈ, সেইটো কিমান বুজায়। কোজ মানে পিঠিত ভাঁজ থকা, আৰু এটা কোজ মানে মঙ্গল গ্ৰহক বুজায়। কোট মানে টুকুৰা টুকুৰ কৰা, নিগনিয়ে কুটি বস্তুবোৰ কাপোৰবোৰ শেষ কৰিলে সেইটো কোট মানে টুকুৰা টুকুৰ কৰা। আৰু কুটকৌশল মানে কোট মানে এটা কুটিল ষড়যন্ত্ৰ কৰা। কলি, কলি মানে হৈছে কোমলীয়া গুটি, আমৰ কলি, কঁঠালৰ মচি বা এনেকুৱা ধৰণৰ কলি, বেঙেনা কলি, এনেকুৱা কলি হয়। আৰু এটা কলি মানে কলাৰ স্ত্ৰীলিংগ, মানে কলা মানুহ এটাৰ, যিজনী মহিলা কলা ৰঙৰ হয় তেওঁ কলি বুলি কয়। 50টা শব্দ লৈছিলোঁ যি সুকীয়া, বানান, অৰ্থ উচ্চাৰণ একে, আৰু সিহঁতৰ যি শব্দ গুণ বা সিহঁতৰ প্ৰকাশ আমি সেই সম্পৰ্কে গম পালোঁ। প্ৰতিটো শব্দৰ অৰ্থ, যিখিনি অৰ্থ হয় সেইখিনি আলোচনা আমি কৰিলোঁ। আৰু পৰৱৰ্তী পৰ্যায়ত তাৰ পিছৰ যিখিনি আছে অন্য এটা ভিডিঅ'ত আমি সেইখিনি সামৰি লৈ আপোনালোকৰ আগত প্ৰস্তুত কৰিম। গতিকে আজিলৈ ইমানতে এৰিছোঁ, লগ পাম অন্য এটা ভিডিঅ'ত। ধন্যবাদ।